জনাইছো আজি মই হোলি মানিছো নতুন ঘৰতে এইফালে কলিজা মই আজি নতুন ঘৰত হোলি মানিছো ন এপি হোলি কই দে এপি হোলি আজি আমি নতুন ঘৰত উঠি একদম হোলি মানিছো এপি হোলি কেনেকুৱা লাগিছে খবৰচোন দে এয়া এপি হোলি तूने मुझे मारी है सीधी सदी सोरी के हैप्पी हो गई वाओ आज बहुत मजा লাগিছে ন নমস্কাৰ সকলোকে স্বাগতম জনাইছো আজি মই আছো কত নতুন ঘৰ ৰং লগাই ধুনিয়াকৈ ৰং লগালো আৰু এইফালে মই মানুহটো বগা ড্ৰেছ পিন্ধিলো আৰু বগা ড্ৰেছ কি হয় কাৰণে মই পিন্ধিলো এইফালে মানে ৰং লগালে বহুত ভাল লাগে বগা ড্ৰেছ এটো কাৰণে মই আজি মেকেলা চাদৰ নিপিন্ধিলো আৰু এইফালে নতুন ঘৰতে হোলি মানিম বুলি আজি উঠিলো দে আৰু উঠিপিনি এতিয়া ৰিলস কেটামান বনালো ৰিলস বনাই এতিয়া কলিজাই নামি গল কলিজাই পাপাই নামি গল আমাৰ পাপা বহুত লাজ কৰে আৰু লগতে ৰিলস এটা বনাবলৈ কলেও নবনায় এটো কাৰণে হি নামি গল আৰু বেয়া পায় এটো কাৰণে মই কলিজাই আজি ওপৰত আমি কলিজাই মই মিলি ফাকুৱা কেলিলো আৰু কেলিপিনি এতিয়া ইহতে নামি গল ময়ো নামিব লৈছো তাৰ আগতে অকমান মই নতুন ঘৰটো এনেকৈ দেখাছো বেছি দেখা নাই বাৰু বহুত আগবাঢ়ি গল আৰু এফালে নামিবলৈ লৈছো আৰু বহুত বেয়া লাগিছে ন পাই নাই তথাপিও আৰু মই বগা ড্ৰেছটো পিন্ধিব মন গলো ৰংটো লাগি থাকিলে বহুত ভাল লাগে এটো কাৰণে মই আজি বগা ড্ৰেছকে পিন্ধিলো আৰু এফালে ময়ো নামিম কেনেকুৱা লাগিছে খবৰচোন দে নতুন ঘৰ আৰু নতুন ঘৰতে হেপি হোলি মানিলো এতিয়া মই নামিবলৈ লৈছো আমাৰ পিছফালেদি বহুত ধুনিয়া চেনেৰি দেখিবলৈ ভাল লাগে মানে পোহৰটো বেছি থাৰ পৰা আহি আছে এটো কাৰণে দেখিবলৈ বেয়া লাগিছে ন এইফালে দি আৰু হৈ গৈছে ময়ো নামিম আৰু ভালে পাখা ৰং আদায় হৈ গৈছে আৰু তালে এতিয়া সময় হৈ গৈছে কেনেকুৱা লাগিছে খবৰচোন দে বাই বাই